নমস্কাৰ বন্ধুসকল, মোৰ নাম শ্ৰী পৰাগ কাৰণধৰা। মোৰ ঘৰ ধেমাজি ডিষ্ট্ৰিক্টৰ চিমেন চপৰি মাছগাঁৱত। মোৰ এখন সৰু ফাৰ্ম আছে। ফাৰ্মখন আপোনালোকক দেখুৱাব বিচাৰিছোঁ। লগতে ইয়াত পোৱালিও আছে। পোৱালি সুন্দৰ গোট, প্ৰায় ইয়াত মাইকী পোৱালি বেছি আছে। সকলোকো নতুনকৈ যদি ফাৰ্ম ষ্টাৰ্ট কৰিম বুলি ভাবে, আপোনালোকে ষ্টাৰ্ট কৰিব পাৰিব বিজ্ঞানসন্মতভাৱে কৰোঁ বুলি ভাবিলে। মোৰ কণ্টেক্ট নম্বৰটো মই দি দিছোঁ 9706519128 9706519128। লাগিলে আপোনালোকে কণ্টেক্ট কৰিব। এইফালে এজনী আছে, ইয়াতো পোৱালি আছে। ইয়াৰে কেইটামান পোৱালি বুকিং আছে, যদি আপোনালোকক লাগে আপোনালোকে বুকিং কৰিব পাৰিব। এয়া এটা বৰ্ড, মই আগৰ বৰ্ডটো মই বিক্ৰী কৰি দিলোঁ বেছি ডাঙৰ হোৱাৰ কাৰণে। এতিয়া আকৌ নতুনকৈ বৰ্ড এটা ৰেডি কৰি আছোঁ, পিয়ৰ এক্সাৰ বিডৰ। চেহেৰা সুন্দৰ। এইফালে এজনী আছে হেমচাৰ য়ৰ্কশ্বায়াৰ ক্ৰছ বিডৰ। প্ৰায় ৩-৪ দিনৰ ভিতৰত পোৱালি আহিব। এইফালে তিনিজনী গ্ৰীণ আছে, হেমচাৰ য়ৰ্কশ্বায়াৰ, প্ৰায় 4 মাহ 4.5 মাহ হৈছে। গ্ৰোথ সুন্দৰ আৰু 1.5-2 মাহৰ ভিতৰত শীতত আহিব। আৰু মই তলটো ফ্ল' কৰিছোঁ আৰু ছাইডবিলাক মই বাঁহ দিছোঁ, যাতে বায়ু চলাচল কৰি থাকিব পাৰে। গৰম দিনত গাহৰি যথেষ্ট গৰম হয়, সেইকাৰণে বাঁহ দিছোঁ। লগতে আমি ফাৰ্মসমূহ সুন্দৰভাৱে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবলৈ সদায় চেষ্টা কৰোঁ, আৰু সপ্তাহত এবাৰ আমি চেনিটাইজেশ্যন কৰিবলৈ কৰোঁ। লগতে আমি